নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ এই ডিবি ক্ৰিয়েশ্যন চেনেলটোলৈ। বন্ধুসকল, আজি আপোনালোকক জিঅ'ৰ ভাল খবৰ কেইটামান দিব ওলাইছোঁ, আৰু ভাল খবৰ, ইমানেই ভাল খবৰ, আপোনালোকে ভিডিঅ'টো চাব। আৰু বন্ধুসকল, এইখিনিতে কওঁ, যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে বন্ধুসকল ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিব, যাতে আহি থকা ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন আপোনালোকে সোনকালে পাব পাৰে। চ' বন্ধুসকল, বলক তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। জিঅ'ৰ আপোনালোকক মই প্ৰথমতে এটা বেয়া খবৰ দি লওঁ, আৰু ইমান বেয়া নহয়। 6 ডিচেম্বৰৰ পৰা 39% বৃদ্ধি পাব আপোনাৰ জিঅ' টেৰিফত, আৰু জিঅ' টেৰিফ বৃদ্ধি পাব। কিন্তু আপোনালোকক ভাল খবৰকেইটা দিব ওলাইছোঁ, আৰু ভাল খবৰ মানে কেনেকুৱা, আপোনালোকৰ জিঅ' গ্ৰাহকসকলৰ বাবে কি লাভ হ'ব। আপোনালোকে আগতে 149 আছিলে, এতিয়া কিমান কৰিছে, এতিয়া আপোনাৰ 149ৰ সলনি 199 কৰিছে, আৰু তাত আপোনালোকে ভেলিডিটি এমাহৰ কাৰণে পাব, এমাহ মানে 28 দিনৰ কাৰণে পাব, আৰু আপোনালোকে 1000 মিনিট কথা পাতিব পাৰিব আদাৰ্চলৈ। আৰু 399 টকাৰ প্লেনত আপুনি ৰেগুলাৰ আপুনি 1.5 GB ডাটা পাব, আৰু ইয়াৰ ভেলিডিটি আপোনাৰ 2 মাহ হ'ব, আৰু আনলিমিটেড কল আপোনাৰ জিঅ' টু জিঅ'লৈ যাব, আৰু আদাৰ্চলৈ আপোনাৰ 2000 মিনিট কলৰ সুবিধা জিঅ'য়ে প্ৰদান কৰিছে। আৰু 555 টকাৰ প্লেনত আপোনাৰ ভেলিডিটি 3 মাহ পাব, ইয়াৰ জৰিয়তে গ্ৰাহকে প্ৰতিদিনে 1.5 GB ডাটা পাব, আৰু জিঅ' টু জিঅ' আনলিমিটেড কলৰ লগতে 3000 মিনিট আদাৰ্চলৈ আপোনালোকে কল কৰাৰ সুবিধা পাব। আৰু 2199 টকাৰ প্লেনৰ ভেলিডিটি 12 মাহ, আৰু ইয়াত দৈনিক আপোনালোকে 1.5 GB ডাটাই লাভ কৰিব, আৰু লগতে ইয়াৰ জিঅ' টু জিঅ'লৈ আপোনালোকে আনলিমিটেড কল কৰিব পাৰিব, আৰু আদাৰ্চলৈ আপোনাৰ 12000 মিনিট আপোনালোকৰ সৈতে কথা পতাৰ বাবে প্ৰদান কৰিছে জিঅ'ই। বন্ধুসকল, জিঅ'ৰ ভাল খবৰ এইটোৱে, আৰু ভাল খবৰ বুলি ক'লে এইটো বেয়া হ'ব, এইটো আচলতে বেয়া খবৰে হ'ব, কাৰণ আগতে 149 আছিলে, এতিয়া 149ৰ সলনি 199 বনাই দিছে। চ' বন্ধুসকল, যি কি নহওক, আপোনালোকে ভিডিঅ'টো যদি এইখিনিলৈকে চালে তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰিব, আৰু আকৌ যাতে ভিডিঅ'বোৰ দিব পাৰোঁ তাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি আপোনালোকে যাতে চাব পাৰে, বেল আইকনটো প্ৰেছ কৰিব, আশীৰ্বাদ কৰিব। জয় অসম।